মলো সাইড কৰিছা মানে কি হয় ইয়াত জায়গা নাই নেকি ইমানখিনি জায়গা থকা পিছত তোমালোকে কিয় সাইড কৰিছা বেলেগ হাইলে খেলাত নিবলগীয়া হল কিয় হয় তাৰ পিছতে মই তেওঁলোকক সেখিনি কৈ থৈ পেলাই মই গুচি গলো গৈ পেলাই ঠেলাখন আকৌ ধৰিলোগে হয় ধৰি পেলাই ঠেলালা খুদিলো তোমালোকে ৰত কলে নিবা বোলে বাবা দোকানী ঘৰত নিম হয় আমাৰ এক নং ভুগৰ গাঁৱতে তেওঁ ঘৰ ঘৰত নি পেলাই থবলৈ নিছিলে হয় হয় সেইখিনি কৰিছিলে তাৰপিছত ৰাইজে মিলি পেলাই ধৰি ৰাইজে মিলি পেলাই হয় গোটেই এতিয়া আৰক্ষীক খবৰ দিছে আৰক্ষীক খবৰ দিয়া হৈছে আৰক্ষী আহি পোৱাহি নাই আগতেও এনেকৈ চুৰ হৈছে নেকি আগতে শুনা পাইছোঁ হৈছে বুলি প্ৰায় 30,000 মই কণ্টেক্টাৰৰ মুখৰ পৰা গম পাইছোঁ 30,000 টকাৰ ৰদ চুৰ হৈছে কিবা বস্তু চুৰ হৈছে বুলি ৰাতিপুৱা সোনকালে জয়ন্ত শৰ্মা নামৰ ল'ৰাজন আমাৰ গাঁৱৰে এনেকৈ ওলাই আহে ৰাতিপুৱা ফুৰিবলৈ তেতিয়া ইয়াত দেখা পালে যে ঠেলা গাড়ীতে ৰদটো উঠাই লৈ গৈছে যিহেতুকে আমাৰ গাঁৱৰ ওচৰৰ হস্পিটেলখন মানে আছে তেওঁখন চালেই আৰু চোৱাৰ লগে লগে ঠেলাখন ধৰিলে ধৰি খোজ খোজ কৰিলে ঠেলা ৰদ নিছিলে এইবিলাক ইয়াৰ এইখন কি কয় হস্পিটেল বনাবলৈ আহিছিলে এতিয়া নতুনকৈ আৰু ইহঁতে কাম কৰে ইয়াতে ইহঁতে লেবাৰ মিস্ত্ৰী আৰু ইহঁতে চুৰি কৰিছে ইয়াতে মানুহ এওঁলোকৰ পাঁচজন আছিলে পাঁচজনৰ ভিতৰত এতিয়া দুই তিনিজনে কৈছে আমি নাই এজন দুজনেহে জানো গতিকে মানুহ মুঠতে এটাইকেইজনে চোৰ তাৰপিছত গাঁৱৰ এখন ঠেলাত ভাড়া কৰিছে ঠেলালাটো খোদাতে কৈছে বোলে আমি সেইফালে যাই বাবা হোটেলক সেইখিনিতে পেলাবলৈ দিছে ৰাস্তাত পেলাবলৈ দিয়াটো সম্ভৱপৰ কথা নহয় গতিকে তাক এতিয়া আমি ধৰি বান্ধি ৰাখিছোঁ আৰু অলপ পিছতে পুলিচ আহি কি কৰে গতিকে আহি হেৰিকৈ আছোঁ আমিতো আৰু মাৰপিটো কৰিব নোৱাৰোঁ এই প্ৰথমবাৰ কথা ইয়াৰ আগতে মেচিন এহেঁতৰ ইয়াৰ পৰা নাইকিয়া আছিল তেতিয়া আমি গাঁৱৰ মানুহখিনি বহুত লজিতেই হৈছোঁ কাৰণ আমাৰ ইয়াতো তেনেকুৱা বস্তু চুৰি চুৰি কথা কাৰণে আমাৰ উন্নয়নৰ কাৰণে এটা বস্তু আছে।